নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' আজিৰ ভিতৰত আলোচনা কৰিম আমাৰ অসমৰ আছাম জব কেইটাৰ বিষয়ে আলোচনা কৰিম চ' কি কি জব আহিছে আৰু জবৰ এপ্লাই পেটৰ্ণৰ লাষ্ট ডে'ট কেতিয়া এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব চ' গোটেইখিনি এইটো ভিতৰত আপোনালোকে জানিব পাৰিব চ' ক্লাছ টেনৰ পৰা আৰম্ভ কৰি ক্লাছ এইট ক্লাছ টেন ক্লাছ টুৱেলভ আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব গোটেইকেইটা জবৰ কাৰণে চ' আপোনালোকে চাই যাওক গোটেই ভিডিঅ'টো প্রথম তো আছে আই এ আর আই রিক্রুটমেন্ট টু থাউজেন্ড টুয়েনটি টু সিক্স হান্ড্রেড ফোরটি ওয়ান টেকনিশিয়ান ভেকেন্সি অনলাইন এপ্লাই করবো সো ইয়ে লাস্ট ডেট হয়েছে বিশ এক দুহাজার বাইশ ইন্ডিয়ান এগ্রিকালচার রিচার্চ ইনস্টিটিউটের ফলছে সিক্স হান্ড্রেড ফর্টি ওয়ানটা ভেকেন্সি আছে অনলাইন আবেদন করবো অনলাইন যোগে আবেদন ইয়াতে টোটাল পস আছে সিক্স ফর্টি ওয়ান আর কেটেগরি ওয়াইজ দিয়া আছে ইউর কারণে আছে টু হান্ড্রেড এইটি সিক্স মানে জেনেলর কারণে আছে ই ডব্লিউ ডব্লিউএস কেন্ডিডেটর কারণে আছে সিক্সটি ওয়ান এস সির কারণে নাইনটি থ্রি এস টি কারণে সিক্সটি এইট আর ও বি সিএ এন সিএল কারণে ওয়ান হান্ড্রেড থার্টি থ্রিটা ভেকেন্সি আছে সময় সময়মা দিছে এইটিন টু থার্টি ইয়র্সলে আবেদন করব যদি এস সি এস টি কেন্ডিডেট হয় তো তেয়াল্লিশ বছরের দিকে অবি সি আর ও বিসি অ' এম অ' বি চি কেণ্ডিডেটৰ কাৰণে ফৰ্টি ওৱান ইয়াৰ্চলৈকে দিছে আৰু যদি পি ডব্লিউ ডি কেণ্ডিডেট হয় তেতিয়াহ'লে দহ অৱছৰ দিছে এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব কেণ্ডিডেট মাছ হেভ ক্লাছ টেন পাছ এপ্লিকেশ্যন ফিজ দিছে ইউ আৰ অ' বি চিৰ কাৰণে আৰু এন চি এল আৰু ই ডব্লিউ এছ কেণ্ডিডেটৰ কাৰণে এহেজাৰ টকা আৰু ওমেন এছ চি এছ টি আৰু এক্স চাৰ্ভিচমেন আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে দিছে তিনিশ টকা ছ' অনলাইন এপ্লিকেশ্যনৰ লিংকটো মই ডেছক্ৰিপশ্যনত অলৰেডি দি থোৱা আছে চ' আপোনালোকে তাত চাই ল'ব ছ' আপোনালোকে তাত গৈ ডাইৰেক্ট অনলাইন আবেদন কৰিব পাৰিব অফিচিয়েল এডভাৰটাইজমেণ্টটো দেখাই দিছোঁ এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট চ' ওঠৰ তাৰিখৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হৈছে এইটিন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান ছ' ইয়াতে গোটেইখিনি দিয়া আছে আপোনালোকে চাই ল'ব মই ডেছক্ৰিপশ্যনত গোটেইখিনি দি থোৱা আছে চ' আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি পেলাই এডভাৰটাইজমেণ্টটো চাব পাৰিব ভালদৰে ছ' ইয়াতে গোটেইখিনি দি থোৱা আছে অল থিংছ আৰু চ' আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা চাই ল'ব এতিয়া কৈছোঁ নেক্সট জবটো আছাম কামাণ্ডো এটেলিয়ান চ' অলৰেডি মই ভিডিঅ' বনাই থৈ আছে ছ' ইয়াৰ লাষ্ট ডেট হৈছে একৈছ এক দুহেজাৰ বাইছ চ' একৈছ তাৰিখলৈকে দিছে ইয়াতে কনষ্টেবল আৰু কনষ্টেবল এ বি আৰু এছ আই ভেকেঞ্চি আছে দুহেজাৰ চাৰিশ পঞ্চাছটা কনষ্টেবল এ বি আৰু তিনিশ বিছটা এছ আই ভেকেঞ্চি চ' অনলাইনযোগে আবেদন কৰিব লাগিব এটা কেটেগৰী ৱাইজো দিয়া দিয়া আছে কনষ্টেবল এ বিৰ কাৰণে আছে দুহেজাৰ চাৰিশ পঞ্চাছটা প'ষ্ট কনষ্টেবল এ বি মেল আৰু ট্ৰেঞ্জেণ্ডাৰৰ কাৰণে আছে দুহেজাৰ দুশ বিছটা কনষ্টেবল এ বি ফিমেলৰ কাৰণে আছে এশ আশীটা কনষ্টেবল এ বি নাৰ্ছিঙৰ কাৰণে আছে পঞ্চাছটা প'ষ্ট চ' দৰমাহ দৰমহা দিছে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচ পাঁচশ টকা গ্ৰেড পে' দিছে পাঁচ হাজাৰ ছশ টকা কনষ্টেবল এ বিৰ কাৰণে বিচাৰিছে এইট্টিন টু টুৱেণ্টি ওৱাৰ্ছ ওৱান ইয়েৰ্ছলৈকে হ'ব লাগিব যদি বয়সৰ সময়মা দিছে একৈছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু বয়সৰ সময়মা দিছে ইয়ালৈকে এক এক দুহেজাৰ একৈছলৈকে ধৰিছে আৰু সেই প'ষ্টটোৰ বাবে কনষ্টেবল এ বিৰ কাৰণে বিচাৰিছে ক্লাছ টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু যদি নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে নাৰ্ছিং ডিপ্ল'মা থাকিব লাগিব এছ আই প'ষ্টটোৰ কাৰণে বিচাৰিছে এছ আই এ বি কাৰণে ইয়াতে তিনিশ বিছটা প'ষ্ট আছে আৰু মেল আৰু ট্ৰেঞ্জেণ্ডাৰ কাৰণে আছে তিনিশ চৈধ্যটা আৰু ফিমেলৰ কাৰণে আছে ছটা আৰু এই প'ষ্টৰ বাবে এছ আই পোষ্টৰ বাবে বিচাৰিছে টুৱেণ্টি ফ'ৰ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব চৌবিছ বছৰলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট হ'ব লাগিব চ' যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ছাইন্স আৰ্টচ কমাৰ্চ চ' ইয়াতে কোনো ধৰণৰ পাৰ্চেণ্টেজ ধৰি দিয়া নাই ছ' আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে আবেদন কৰিব পাৰিব এই চিলেক্সন দিছে এইকেইটা প'ষ্টৰ বাবে যদি এছ চি এছ টি কেণ্ডিডেট হয় তেতিয়াহলে পাঁচ বছৰ দিছে বি চি এম অ বি চিৰ কাৰণে তিনি বছৰ আৰু নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল স্পৰ্টছ পাৰ্চনৰ কাৰণে তিনি বছৰ দিছে অনলাইন আবেদনৰ লিংকটো অলৰেডি অনলাইন আবেদন চলি আছে সো আপোনালোকে তাত গৈ চাই দি থৈছোঁ আপোনালোকে অনলাইন লিংকটো ডাইৰেক্ট ক্লিক কৰি অনলাইন আবেদন কৰি লব পাৰিব এতিয়া নেক্সট পোস্ট গৈছোঁ ইণ্ডিয়ান কষ্টগাৰ্ড নাভিক এণ্ড ইয়ান্ত্ৰিক ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু এটা ভেকেঞ্চি আছে তিনিশ বাইছটা ভেকেঞ্চি আছে অনলাইনযোগে আবেদন কৰিব লাগিব লাষ্ট ডে'ট হৈছে চৈধ্য জানুৱাৰী দুহেজাৰ বাইছ চ' চৈধ্য জানুৱাৰীকে দিছে এটা নাভিক জেনেৰেল ডিউটিৰ কাৰণে আছে নাম্বাৰ অফ প'ষ্ট দুশ ষাঠিটা নাভিক ড'মেষ্টিক ব্ৰাঞ্চৰ কাৰণে আছে পঁয়ত্ৰিছটা ইয়ান্ত্ৰিক মেকানিকেলৰ কাৰণে আছে তেৰটা ইয়ান্ত্ৰিক ইলেক্ট্ৰিকেলৰ কাৰণে আছে নটা ভেকেঞ্চি আৰু ইলেক্ট্ৰনিকছৰ কাৰণে আছে পাঁচটা সো এটা দরমহা নিরীক্ষিও দিয়া আছে সো আপনাদের চাই লোক ড্রেসক্রিপশন মানে এডভার্টাইজমেন্ট দিয়ে থাকলে তারপর সাই লিখে ডাউনলোড করে বয়সর সময়সীমা দিচ্ছে এইটিন টু টুয়েন্টি সো টুন্টি টু লকে আবেদন এই দুটা পোস্টর বয়স সময় দিয়েছে টুয়েন্টি টু ইয়ার্সলে আবেদন মানে নাবিক জি ডি নাভিক ডি বি দিছে সো আৰু এজ ৰিলেক্সেশ্যন দিছে এছ চি এছ টি কেণ্ডিডেট হ'লে সাতাইছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু অ' বি চি কেণ্ডিডেটে চৌবিছ বছৰলৈকে পঁচিছ বছৰলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে নাভিক জেনেৰেল ডিউটিৰ কাৰণে টেন প্লাছ টু বিচাৰিছে আৰু ফিজিক্স বা মেথছ মেইন ছাবজেক্ট হ'ব লাগিব নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে বিচাৰিছে টেন পাছ বিচাৰিছে য়ন্ত্ৰিকৰ কাৰণে বিচাৰিছে টেন পাছ বা টুৱেল্থ পাছ কৰা হ'লেও আবেদন কৰিব পাৰিব একজামিনেশ্যন ফিজ দিছে ইউ আৰ অফিচিৰ কাৰণে দুশ পঞ্চাছ টকা এছ চি এছ টি কেণ্ডিডেটে কোনো ধৰণৰ ফিজ দিব নালাগে নীল আৰু অনলাইন অনলাইনযোগে আপোনালোকে কটাব পাৰিব ভিছা বা মাষ্টাৰ কাৰ্ড বা ৰুপে' কাৰ্ড বা ডেবিট কাৰ্ড বা ইউ পি আই দিও আপোনালোকে কটাব পাৰিব ছ' ডেছক্ৰিপশ্যনত মই এডভাৰটাইজমেণ্ট লিংকটো দি থৈছোঁ আপোনালোকে তাৰপৰা চাই ল'ব নেক্সট বস্তু আছে ডি চি গোৱালপাৰা ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু এটা চৌবিছটা মণ্ডল ভেকেঞ্চি মুকলি হৈছে ছ' ইয়াৰ লাষ্ট ডে'ট হৈছে বাৰ এক দুহেজাৰ বাইছ বাৰ জানুৱাৰী হৈছে ইয়াৰ লাষ্ট ডে'ট চ' আপোনালোকে সোনকালে আবেদন কৰি লওক ইয়াৰ ট'টেল নাম্বাৰৰ ভেকেঞ্চি আছে চৌব্বিছটা আৰু এলিজিবিলিটি কাৰ্ডিয়াই বিচাৰিছে ইয়াতে ওঠৰৰ পৰা চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব এছ চি এছ টি কেণ্ডিডেটে ফৰ্টি ফাইভ ইয়েৰ্ছ দিছে ফৰ্টি ফাইভ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব অ' বি চি এম অ' বি চি ই তিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব লগতে বিচাৰিছে আৰ চি চি চাৰ্টিফিকেট থাকিব লাগিব চ' ছমহীয়া এখন চাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে বিচাৰিছে ছমহীয়া এখন কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব ইয়াতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এপ্লিকেশ্যন ফিজ নীল ছ' এইকেইটা পোষ্টৰ বাবে আপোনালোকে অফলাইনযোগে আবেদন কৰিব লাগিব ছ' ইয়াতে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত ফিল আপ কৰি আপোনালোকে চেণ্ড কৰিব লাগিব ডকুমেণ্টসহ আৰ কে জি ব্ৰাঞ্চ অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ গোৱালপাৰা মোবাইল নাম্বাৰ হোৱাটছএপ নাম্বাৰ আৰু ইমেইল দিবলৈ আপোনালোকে নাপাহৰিব আৰু পিন নাম্বাৰটো দিছে ছেভেন এইট থ্ৰী ওৱান টু ওৱান চ' আপোনালোকে পঠাই দিব লাগিব সেইটোৱে ড্ৰেছত লগতে আপোনালোকে কি কি ডকুমেণ্টছ জমা দিব লাগে এইকেইটা দি দিছে চ' আপোনালোকে চাই লওক ড্ৰেছক্ৰিপশ্যনত মই দি থৈছোঁ আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব লগতে ষ্টেণ্ডাৰ্ড ফৰ্মো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এতিয়া কৈছোঁ নেক্সট প'ষ্টটো ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে হেল্থ ৱৰ্কাৰ ভেকেঞ্চি মুকলি হৈছে ইয়াতে ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব বাৰ তাৰিখে বাৰ জানুৱাৰী দুহেজাৰ বাইছ সো বারো জানুয়ারী হব ওয়াক ইন মুকলি আর এটা হেলথ ওয়কার ভেকেন্সি সো এটাই ভেকেন্সি আছে দৰমহা দরমহা দিয়েছে টকা হাজার টাকা আৰু বয়সৰ সময়মা দিচ্ছে থার্টি বছরকে কম হবো লাগবে বিলো থার্টি ইয়ার্স কোয়ালিফিকেশন বিচার এমএস ডব্লিউ ফর্মে রিকগনাইজ ইউনিভার্সিটি আৰু এ বছর বা দুবছর এক্সপেয়েন্স থাকবো ৱৰ্গেন ইণ্টাৰভিউ ডেট হৈছে বাৰ এক দুহেজাৰ বাইছ ৱেডনেছ ডে' বুধবাৰে হ'ব নটা ত্ৰিছৰ পৰা দহটা ত্ৰিছতলৈকে হ'ব দহটা ত্ৰিছৰ ভিতৰত আপোনালোকে তাত গৈ পাবগৈ লাগিব ইণ্টাৰভিউ হোৱা জেগাটো হৈছে কনফে কনফেৰেঞ্চ হল ডক্টৰ বি আৰ বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটী ছেকেণ্ড ফ্ল'ৰ অ' পি ডি বিল্ডিং ছ' তাতে হ'ব আপোনালোকে চাই ল'ব নেক্সট বস্তুত গৈছোঁ ভট্টদেৱ ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট চ' ইয়াতে মুকলি হৈছে এম টি এছৰ ভেকেঞ্চি মাল্টি টাস্কিং এচিষ্টেণ্ট ভেকেঞ্চি আৰু এইটো প'ষ্টৰ বাবেও ৱাক ইন ইণ্টাৰভিউ হ'ব আৰু এটাই প'ষ্ট আছে ইয়াতে দৰমহা দিছে পঁচিছ হাজাৰ টকা পাৰ মান্থ আৰু পঁচিছ বছৰলৈকে দিছে পঁচিছ বছৰলৈকে এপ্লাইণ্ট কৰিব পাৰিব আৰু লোকেল হ'ব লাগিব আৰু ফিফটি কিলোমিটাৰছ ৰেডিয়াছ এৰাউণ্ড পাঠশালা টাউন চব পঞ্চাছ কিলোমিটাৰলৈকে দিছে পঞ্চাছ কিলোমিটাৰ যদি আপোনালোকৰ ঘৰ আছে পঞ্চাশ কিলোমিটার ভিতর তো আপনাদের এই পোস্টুর ইন্টারভিউ দিগে পড়ি এডুকেশনাল কালিফিকেশন বিচার সিভিল ইঞ্জিনিয়ারিং করা হব লাগিব ওয়াক ইন ইন্টারভিউর ডেট হয়েছে বিশ এক দুহাজার বাইশ বিশ জানুয়ারীত হব আর টাইম দিয়েছে ইলেভেন এ এম ভেনু হয়েছে ভাইস চ্যান্সেলর সেক্রেটারিয়েট ভট্টদেব ইউনিভার্সিটি বাজালি পাঠশালা পিন নম্বর সেভেন এইট থ্রি সেভেন এইট ওয়ান থ্রি টু ফাইভ আসাম ডেছক্ৰিপশ্যনত মই গোটেইখিনি দি থৈছোঁ আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব নেক্সট প্ৰচেষ্ট হৈছে বেংক অফ বৰোডা ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে ফ'ৰ্টি চেভেনটা এগ্ৰিকালচাৰ মাৰ্কেটিং অফিচাৰ ভেকেঞ্চি মুকলি হৈছে ইয়াৰ লাষ্ট ডে'ট হৈছে সাতাইছ জানুৱাৰী দুহেজাৰ বাইছ সাতাইছ জানুৱাৰীলৈকে দিছে আৰু অনলাইনযোগে আবেদন কৰিব লাগিব এতিয়া কেটেগৰী ৱাইজ দিয়া আছে এছ চিৰ কাৰণে সাতটা আছে এছ টিৰ কাৰণে তিনিটা অ' বি চিৰ কাৰণে বাৰটা ই ডব্লিউ এছৰ কাৰণে চাৰিটা আৰু ইউ আৰ কাৰণে টুৱেণ্টি ওৱানটা ভেকেঞ্চি আছে বয়সৰ সময়মত দিছে পঁচিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু মিনিমাম টুৱেণ্টি ফাইভ হ'ব লাগিব আৰু মেক্সিমাম ফৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে চাৰি বছৰ ডিগ্ৰী গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এনিমেল হাজবেণ্ডৰী ভেটেনেৰি ছাইন্স ডেরি সায়েন্স ফিশারি সায়েন্স সো এইগুলো দিছে আপনাদের চাই লব আর ওয়র্কিং এক্সপিএস তিন বছর মিনিমাম তিন বছর ওয়র্ক এক্সপিএস থাকবে এপ্লিকেশন ফিজ দিছে এস সি এস টি যদি কেন্ডিডেট হয় আর পি ডি কেন্ডিডেট হয় তো এশ টাকা আর বাকি জেন এল বি বিসি আর ই ডব্লিউএস কেন্ডিডেটের কারণে লিংকটো টাকা অনলাইনের লিঙ্কটি মানে ডেসক্রিপশন দিই আপনাদের অনলাইন আবেদন করে নেক্সট প্ৰ'ষ্ট হৈছে এছ এছ চি চি জি এল ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন চ' ইয়াতে কিমান প'ষ্ট ওলাইছে ধৰি দিয়া নাই চ' আপোনালোকে এতিয়ালৈকে নটিফিকেশ্যন নাই অহা কিন্তু অনলাইন আবেদন চলি আছে ইয়াৰ লাষ্ট ডে'ট হৈছে তেইছ এক দুহেজাৰ বাইছ চ' তেইছ তাৰিখলৈকে দিছে তেইছ জানুৱাৰী দুহেজাৰ বাইছলৈকে আছে গ্ৰুপ বি আৰু গ্ৰুপ চিৰ কাৰণে প'ষ্ট আছে ওলাইছে এইকেইটা কম্বাইন গ্ৰেজুৱেট লেভেল চ' গ্ৰেজুৱেট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব এতিয়া নেওটা প'ষ্ট দি আছে এচিষ্টেণ্ট অডিট অফিচাৰ বয়সৰ সময়মা এইট্টিন টু থাৰ্টি ওঠৰ বা ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব এচিষ্টেণ্ট একাউণ্ট অফিচাৰ ইয়াতে এইট্টিন টু থাৰ্টি দিছে এচিষ্টেণ্ট চেকচন অফিচাৰ টুৱেণ্টি টু থাৰ্টি দিছে এচিষ্টেণ্ট চেকচন অফিচাৰ এইট্টিন টু থাৰ্টি এচিষ্টেণ্টৰ কাৰণে দিছে থাৰ্টিলৈকে দিছে ইনস্পেক্টৰ অফ ইনকাম টেক্সৰ কাৰণে দিছে থাৰ্টিলৈকে এচিষ্টেণ্ট এনফৰ্চমেণ্ট অফিচাৰৰ কাৰণে থাৰ্টিলৈকে দিছে ছাব ইনস্পেক্টৰৰ কাৰণে দিছে থাৰ্টিলৈকে ইনস্পেক্টৰৰ কাৰণে থাৰ্টি এচিষ্টেণ্টৰ কাৰণে দিছে এইটিন টু থাৰ্টি এচিষ্টেণ্টৰ কাৰণে দিছে থাৰ্টি আৰু ডিভিজনেল একাউণ্টেণ্টৰ কাৰণে থাৰ্টি ছাব ইনস্পেক্টৰ এন আই এ কাৰণে দিছে থাৰ্টি জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰৰ কাৰণে দিছে থাৰ্টি টু ইয়েচলৈকে আবেদন কৰিব পাৰিব আৰু গ্ৰুপ চিৰ কাৰণেও দি আছে আপোনালোকে ডেছক্ৰিপশ্যনত মই দি থৈছোঁ আপোনালোকে তাৰপৰা চাই ল'ব পাৰিব আৰু যদি অ' বি চি এছ চি এছ টি কেণ্ডিডেট হয় তেতিয়াহ'লে এ চিলেক্সন আছে চ' আপোনালোকে গভমেণ্টৰ আণ্ডাৰ যিমানখিনি থাকিব লাগে সিমানখিনি আছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰুপ বি কাৰণে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব সো যোস্টোম পাস করা হলে করা হলে আবেদন করবো আর ইসারিক্সটি পার্সেন্ট মার্কস আর বাকি খির কারণে বেসেলর ডিগ্রি পাস করা হলে আবেদন কৰিব করব এটা এপ্লিকেশন ফিজ দিছে এশ টকা জেলেল আর ও বি সি কেন্ডিডেটের কারণে আর বাকি কন্ডিডেট ওমেন কেন্ডিডেট এস সি এস টি ওমেন আর এক্সএ সার্ভিসম্যান্ডিডেটের কারণে কোনো ধরনের এপ্লিকেশন ফিজ দিবেন একজামিনেশ্যন চেণ্টাৰখিনি আছে ইটানগৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ ডিমাপুৰ কহিমা শ্বিলং ইম্ফল চোৰাচানপুৰ উখৰাল আগৰতলা আৰু এইজৱাল দিয়া আছে চ' আপোনালোকে চাই ল'ব মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাত গৈ চাই ল'ব পাৰিব গোটেইখিনি নেক্সট বস্তু আছে আছ আছাম ছেক্ৰেটেৰিয়েট ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু এ পোস্ট আছে 44 টা স্টেনোগ্রাফার ভ্যাকেশনসি অনলাইন জுக আবেদন কৰিব লাগিব ইয়াৰ লাষ্ট ডেট হ'ল 16 এক 2022 সো হুলো জনাই লিখি দিছে অনলাইন জுகে আবেদন কৰিব লাগিব স্টেনোগ্রাফার গ্রেড 1 খন আছে নাম্বাৰ অফ পোষ্ট 44 টা ভ্যাকেশনসি ব্রেকআপ ইয়াতে স্টেনোগ্রাফার গ্রেড 1 ইংলিশৰ কানে আছে 34 টা আৰু কেটাগৰি वाइज দিয়া আছে ইয়াৰে ষ্টেৰ্ণগ্ৰাফাৰ গ্ৰেড ওৱান লেংগুৱেজৰ কাৰণে আছে দহটা আৰু দৰমহা দিছে ত্ৰিছ হাজাৰ টকাৰ পৰা দিছে বৰ্ষৰ সময়সীমা দিছে টুৱেণ্টি ওৱান টু থাৰ্টি এইটলৈকে আবেদন কৰিব পাৰিব যদি এছ চি এছ টি কেণ্ডিডেট হয় তেতিয়াহ'লে পাঁচ বছৰ দিছে অ' বি চি এম অ' বি চিৰ কাৰণে তিনি বছৰ পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে দহ বছৰ দিছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট হ'ব লাগিব যিকোনো পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আর ইতে প্রফেসেনল কালিফিকেশন দিয়া আছে 150 ফিফটি ওয়ার্ড পার মিনিট ইন ইংলিশ টাইপিং করা ভাল হব লাগিব টাইপিং আসামিজ বেঙ্গালী হিন্দি এপ্লিকেশন ফিজ দিছে জেনে ই ডব্লিউএস কেন্ডিডেটর টু হান্ড্রেড এইটি ফাইভ ৰুপিছ বি পি এল কেণ্ডিডেটৰ কাৰণে থাৰ্টি ফাইভ পইণ্ট ফৰ্টি ৰুপিচ আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে থাৰ্টি ফাইভ পইণ্ট ফৰ্টি ৰুপিছ আৰু পে'মেণ্ট আপোনালোকে অনলাইনযোগে কৰিব লাগিব ইয়াৰ লাষ্ট ডেট হৈছে টুৱেণ্টি থ্ৰী লাষ্ট ডে'ট দিছে ষোল্ল এক দুহেজাৰ বাইছ ছয় ষোল্ল তাৰিখলৈকে দিছে ষোল্ল জানুৱাৰী দুহেজাৰ বাইছলৈকে দিছে নেক্সট প'ষ্ট আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু ইয়াতে প'ষ্ট আছে পঞ্চাছটা ফৰেষ্ট ৰেঞ্জাৰ ভেকেঞ্চি আৰু ইয়াৰ লাষ্ট ডেট হৈছে সাতাইছ এক দুহেজাৰ বাইছ চ' এইকেইটা প'ষ্টৰ বাবে অনলাইনযোগে আবেদন কৰিব লাগিব আৰু ইয়াৰ লাষ্ট ডেট দিছে সাতাইছ এক দুহেজাৰ বাইছ সাতাইছ তাৰিখলৈকে আছে আপোনালোকে সোনকালে আবেদন কৰি ল'ব বয়সৰ সময়মাহ টুৱেণ্টি ওৱান টু থাৰ্টি এইট থাৰ্টি এইট ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব এছ চি এছ টি আৰু এছ টি হিলছৰ কাৰণে পাঁচ বছৰ দিছে অ' বি চি এম অ' বি চিৰ কাৰণে তিনি বছৰ দিছে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে এপ্লিকেণ্ট মাছ পাছে স্পেচিয়েলৰ ডিগ্ৰী চ' গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব লগতে ছাবজেক্ট এইকেইটা ছাবজেক্টৰ পৰা কমপ্লিট কৰা হ'ব লাগিব এগ্ৰিকালচাৰ বটেনিক কেমেষ্ট্ৰি কম্পিউটাৰ এপ্লিকেশ্যন কম্পিউটাৰ ছাইন্স ইঞ্জিনিয়াৰিং এনভাইরমেন্ট সাইন্স ফরে জিওলজি হর্টিকালচার মেথেমেটিক্স ফিজিক্স ইস্টেটিস্টিক ভেটারি সাইন্স আর জুলজি বা পাস করা হলে এই কেটা পোস্টত আবেদন করব এপ্লিকেশন ফিজ দিছে টু হান্ড্রেড এইটি ফাইভ পয়েন্ট ফোর্টি রুপিজ জেনল আর ইউড্লিউএস কেন্ডিডে এস সি এস টি ও বি সি এম ও বি সির কারণে ওয়ান হান্ড্রেড এইটি ফাইভ রুপিজ আর এল কেন্ডিডেটর কারণে থার্টি ফাইভ পয়েন্ট ফোর্টি রুপিজ অনলাইন আবেদনের লিঙ্ক মানে ডেস্ক্রিপশন দো আপনাদের তাতগুলো ডাইৰেক্ট অনলাইন আবেদন কৰি ল'ব পাৰিব নেক্সট পষ্টটো আছে এ পি এছ চি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্টৰ পোষ্ট আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে একত্ৰিছ এক দুহেজাৰ বাইছ চ' একত্ৰিছ জানুৱাৰীলৈকে দিছে চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব এতিয়া ট'টেল প'ষ্ট আছে তেৰটা প'ষ্ট আছে তেৰটা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্টৰ প'ষ্ট জে এ ভেকেঞ্চি ইয়ৰৰ কাৰণে আছে চাৰিটা অ' বি চি এম অ' বি চিৰ কাৰণে দুটা এছ চিৰ কাৰণে এটা এছ টি পি কাৰণে তিনিটা এছ টি হিলছৰ কাৰণে এটা ই ডব্লিউ ইছ কেণ্ডিডেটৰ কাৰণে দুটা বৰ্ষৰ সময় সময় দিছে ফৰ্টি ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব এছ টি এছ টি কেণ্ডিডেট হ'লে এছ চি এছ টি কেণ্ডিডেটকে পাঁচ বছৰ দিছে অ' বি চি এ বি চিৰ কাৰণে তিনি বছৰ পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে দহ বছৰ দিছে চ' এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকিব লাগিব লগতে পি আৰ চিও থাকিব লাগিব ভোটাৰ আই ডি আৰু দিছে যে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ছায়েন্স আৰ্চ কমাৰ্চ কোনো কথা নাই চ' গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে আবেদন কৰিব পাৰিব আৰু লগতে বিচাৰিছে ছমহীয়া এখন কম্পিউটাৰ ডিপ্ল'মা এপ্লিকেশ্যন ফিজ দিছে জেনেৰেল ই ডব্লিএচ কেণ্ডিডেটৰ কাৰণে পঁয়ত্ৰিছ টকা চল্লিছ পইচা এছ চি এছ টি অ' বি চি এম অ' বি চিৰ কাৰণে একে দিছে পঁয়ত্ৰিছ টকা চল্লিছ পইচা চ' সমানেই হয় ডেসক্রিপশন মানে অলাইন আবেদনের লিঙ্কটি দোষ আপনাদের তাত অনলাইন আবেদন করে নেক্সট বছর আছে পি পিএনআর ডি আসাম রিক্রুটমেন্ট টু থাউজেন্ড টুয়েনটি টু ছটা ম্যানেজমেন্ট প্রফেশনাল ভেকেন্সি মুকলি হয়েছে আর লাস্ট ডেট হয়েছে চৌদ্দ এক দুহাজার বাইশ সৈধ জান জানুয়ারীকে দিয়েছে এটা ছটা ভেকেন্সি আছে এটা ছটা ছটা ক্লাষ্টাৰত ছটা ডিস্ট্রিকত চারিটা হব হবো সো গোটেইখিনি দিয়া আছে আপোনালোকে চাই লোক এডুকেশনেল কালিফিকেশন বিশেষ পোস্ট পষ্ট গ্ৰেজুৱেট ইন ৰুৰেল ডেভেলপমেন্ট নতুবা ৰুৰেল ৰুৰেল ম্যানেজমেন্ট নতুবা এগ্রিকালচার অৰ ছচিয়েল সাইন্স উইথ মিনিমাম পার্সেন্টেজ বিশেষে ফিফটি ফাইভ পাৰ্চেণ্ট মার্ক থাক থকা হলে আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন আবেদনৰ লিংকটো মই মানে দি দিয়েছো আপনাদের তাতকৈ ডাইৰেক্ট অনলাইন আবেদন লব পাৰিব লগতে আপোনালোকে অফিচিয়েল এডভার্টাইজমেন্টও ডাউনলোড চাব পাৰিব ছ' আজিৰ প'ষ্টকেইটা এইকেইটাই আছিলে ছ' আপোনালোকে যদি আবেদন কৰা নাই তেতিয়াহ'লে সোনকালে আবেদন কৰি ল'ব আৰু যদি চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ